মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ যি 15 দিনীয়া স্বশিক্ষণ সমল দিয়া হৈছে তাৰ ইংৰাজী বিষয়টিৰ সম্পূৰ্ণ প্ৰশ্ন উত্তৰ এই ভিডিঅ'টিৰ যোগেদি মই আগবঢ়াইছোঁ। তোমালোকে ভিডিঅ'টো একেবাৰে শেষলৈ চাবা আৰু ভিডিঅ'টো যদি তোমালোকৰ কিবা সহায় হৈছে বুলি ভাবা তেন্তে লাইক এটা কৰিবা, শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু-বান্ধৱীৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। আৰু লগতে তোমালোকে যদি এই ভিডিঅ'টি ডেছক্ৰিপশ্যন বক্সত চোৱা তেন্তে তোমালোকৰ অষ্টম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ সকলো লেছনৰ লিংক এই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যন বক্সত পাই যাবা। বাৰু যি কি নহওক তোমালোকে এতিয়া এক্টিভিটি নাম্বাৰ 1টো চোৱা। তোমালোকৰ ইয়াত দিছে লেটছ ৰিড দ্য ফলোয়িং টু চি হোৱাট হেপেন টু দ্য ভিলেজেছ হুইচ আৰ লোকেটেড নিয়াৰ ৰিভাৰ্ছ ডিউৰিং দ্য ফ্লাডছ। বলা পঢ়ো কি হয় সেই গাঁওসমূহত যিবোৰ গাঁও নৈৰ কাষত থাকে বানপানীৰ সময়ত। Number 1, the embankment are breached and the flood water enters into villages. So নৈৰ কাষত থকা যিবোৰ গাঁও সেই গাঁওসমূহত যেতিয়া বানপানী হয় নৈত তেতিয়া কাষৰ গাঁওসমূহ কি হয় মথাউৰি ভাঙিলে গাঁওসমূহত পানী সোমাই আহে। Water level rises to the tops of the houses আৰু ঘৰৰ একেবাৰে মূধচলৈকে পানীবোৰ পাইগৈ। Villagers have to take shelter at relief camps আৰু যিবোৰ গাঁওবাসী তেওঁলোকে যিবোৰ আশ্ৰয় শিবিৰ বা ৰিলিফ কেম্প তাত তেওঁলোকে আশ্ৰয় ল'ব লগা হয়। Crops and livestock are swept away by flood waves আৰু যিবোৰ তেওঁলোকৰ শস্য শাক পাচলি বা যিবোৰ তেওঁলোকৰ পশুধন সেইবোৰ বানপানীৰ উটি যায়গে। And villagers are in need of food, medicines and helps আৰু গাঁওবাসীক আহাৰ বা খাদ্য লগতে মেডিচিন ঔষধ আৰু সহায়ৰ প্ৰয়োজন হয়। সো এইখিনি হৈছে আমাৰ নৈৰ পৰিয়া যিবোৰ গাঁও নৈৰ কাষৰ গাঁওবোৰত ফ্লাড হ'লে কেনেকুৱা তাত অৱস্থা হয়। এতিয়া তোমালোকে ইয়াত চোৱা কি দিছে নাও let's think of and write down 5 problems faced by people of urban areas when there is a flood in their localities. So আমি গাঁৱত কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হয় বানপানী হ'লে আমি গম পালোঁ। এতিয়া যদি চহৰাঞ্চলত বা নগৰত টাউনত যেতিয়া ফ্লাড হয় তেতিয়া তাত টাউনত বা চহৰত থকা মানুহবোৰৰ কেনেকুৱা ধৰণৰ অসুবিধা হয় বা তেনেকৈ কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হয় 5টা প্ৰব্লেম বা সমস্যাৰ বিষয়ে ইয়াত তোমালোকৰ লিখিবলৈ দিছে। You may take help of the activity on reading a news item given in the lesson The Prince of Panidihing. So এই এক্টিভিটিটো কৰোঁতে তোমালোকৰ দ্য প্ৰিন্স অফ পানীদিহিং নামৰ যিটো লেচন আছে তাৰে পেজ নাম্বাৰ 17ৰ নাম্বাৰ 8ত এটা নিউজ আইটেম দিয়া হৈছে তাৰ সহায় ল'ব পাৰা বুলি তোমালোকক কৈছে। চ' ইয়াৰ আনচাৰটো তোমালোকক মই আগবঢ়াইছোঁ এই ধৰণে লিখিবা যে the 5 problems faced by people of urban areas when there is a flood in their localities are mentioned below. Number 1, shortage of clean drinking water. So যেতিয়া চহৰাঞ্চলত বা নগৰাঞ্চলত বানপানী হয় তাত মানে পৰিষ্কাৰ বিশুদ্ধ খোৱা পানীৰ মানে কি হয় অভাৱ অনাটন ঘটে বা এফেক্ট ইন দ্য কমিউনিকেশ্যন ছাৰ্ভিচেছ বা যি যোগাযোগত ব্যাহত হয় বা পাৱাৰ ছাপ্লাই ডিছকানেকশ্যন বা যি বিজুলী সংযোগ সেয়া বিচ্ছিন্ন কৰি দিয়া হয়। কুড নট গো আউট টু বাই ডেইলি নিডছ তেওঁলোকৰ দৈনন্দিন যিখিনি প্ৰয়োজনীয় সামগ্ৰী সেইখিনি কিনিবলৈ তেওঁলোকে বাহিৰলৈ যাব নোৱাৰে তেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হয়। এণ্ড লগতে নাম্বাৰ 5 প'ৰ ড্ৰেইনেজ ছিষ্টেম এণ্ড দ্য গাৰ্বেজ অফ দ্য ড্ৰেইন কামছ আউট তেওঁলোকৰ যি চহৰ বা নগৰত যিবোৰ ড্ৰেইন থাকে বা নলা থাকে সেই নলা বানপানী হ'লে মানে সেই নলাত থকা যিবোৰ জাবৰ জোঁথৰ সেইখিনি বানপানীৰ লগত মিহলি ওলাই আহে। গতিকে চহৰাঞ্চল বা নগৰাঞ্চলৰ মানুহে এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হয়। চ' তোমালোকে এই 5টা লিখিব পাৰা বা লগত তোমালোকে নিজেও অন্য ধৰণৰ সমস্যা লিখিব পাৰা। নেক্সট এটা কুৱেশ্যন আছে আৰ দ্য প্ৰব্লেমছ অফ ৰুৰেল এৰিয়াছ ডিউৰিং ফ্লাডছ similar to that of the urban areas তাৰমানে গাঁৱত যি বানপানী আৰু চহৰৰ যি বানপানী আৰবান এৰিয়াৰ এই দুয়োটা মানে প্ৰব্লেমখিনি একেই নে সমস্যাবোৰ একেই নে।
সো আমি কি পালো যে দুইটা গাঁও আৰু নগৰত হোৱা বানপানীৰ সমস্যা বেলেগ বেলেগ হয় সো ইয়াৰ আনসাৰ লিখিবা নো the problems of rural areas during floods are not similar to that of the urban areas এতিয়া activity number 2 চোৱা ইয়াৰ এটা paragraph দিয়া আছে let's read the following paragraph বলা তলত দিয়া paragraphটো পঢ়ো It rained heavily all week. The swelling water of the Brahmaputra continued rising. Panic gripped Sitolia and its neighboring villages. Khoghen's village, Borah, was not far from there. So, etu tumalukor the Prince of Panidihing lesson 3 prothom to paragraph hetu tuli dise. Now, let's find out and tick the correct option from those given as answers to the following questions. So, এতিয়া তলত তোমালোকৰ কোৱেশ্চন দিছে আৰু তাৰ লগতে অপচন বিকল্পবোৰ দি দিছে যোনটো শুদ্ধ হেতু শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে নাম্বাৰ 1 ত দিছে the season in which it rains heavily is summer winter monsoon autumn তাৰমানে সেই সিজন বা ঋতু যেটো ঋতুত আটাইতকৈ বেছি বৰষুণ হয় সো ইয়াৰ আনসাৰটো হ'ব নাম্বাৰ সি মনসুন যি বৰ্ষা কাল বা বাৰিষাত মৌসুমী এই সময়ত আমাৰ কি হয় বৰষুণটো বেছিকৈ হয় সামাৰটো তোমালকে জানা গ্ৰীষ্মকাল উইন্টাৰ শীতকাল অটামটো শৰৎকাল আৰু মনসুনটো বাৰিষা কাল সো বাৰিষা কালত আমাৰ আটাইতকৈ বেছি বৰষুণ হয় নাম্বাৰ সি টো কাৰেক্ট হ'ব নেক্সট নাম্বাৰ 2 why did panic gripped Sitolia গাঁৱত কিয় মানে মানুহবোৰ আতংকিত হৈছিল নাম্বাৰ এ অপচন দিছে it rained heavily all week গোটেই সপ্তাহ জুৰি বৰষুণ দিয়াৰ বাবে Number B, Borah village is not far from there. Borah গাঁওখন তাৰ পৰা বেছি দূৰত নথকাৰ বাবে Number C, its neighboring villages are panicked. ইয়াৰ কাষৰ গাঁওবোৰ খুব আতংকিত হোৱাৰ বাবে নে the Brahmaputra continued rising. ব্ৰহ্মপুত্ৰ নৈৰ পানীৰ যিটো স্তৰ হেতু বাঢ়ি যোৱাৰ বাবে সো চিতলিয়া গাঁৱৰ গাঁওবাসীবোৰ কিয় আতংকিত হৈছিল যে ব্ৰহ্মপুত্ৰ নৈৰ পানী বাঢ়ি থকাৰ বাবে নহয় নে সো নাম্বাৰ ডি টো কাৰেক্ট আনসাৰ হ'ব the Brahmaputra continued rising next number 3 question to soa what happened when it rained heavily all week jetia gutei hafta juri borokhun hoisil tetia ki ghotisil number a the water level of the Brahmaputra river went down Brahmaputra noir panibur komi goisil koise Next number B, the swelling water of the Brahmaputra continued rising. Brahmaputra noir panibur বাঢ়ি আছিল. Number C, the villagers of Sitolia were not panicked. Sitolia গাঁৱৰ গাঁওবাসীসকল আতংকিত হোৱা নাছিল. And number D, there was no flood in Borah village. Borah গাঁওখনত কোনো ধৰণৰ বানপানী হোৱা নাছিল. So ইয়াত গোটেই সপ্তাহ জুৰি বৰষুণ দিয়াৰ ফলত কি হৈছিল ব্ৰহ্মপুত্ৰ নৈৰ পানী বাঢ়িছিল. So number B to correct হ'ব. The swelling water of the Brahmaputra continued rising. Next, ever activity number 3 soa. The lesson The Prince of Panidihing is a story of a flood in a rural area called Sitolia. The village Sitolia is located in the Panidihing area of Sibsagar district in Upper Assam. Let's read the following few lines about Panidihing. তাৰমানে তোমালোকৰ যি পানীদিহিং The Prince of Panidihing নামৰ যিটো ষ্টৰী বা কাহিনী দিয়া হৈছে এটো চিতলিয়া গাঁৱৰ যি গাঁও অঞ্চলৰ চিতলিয়া গাঁৱৰ যি বানপানী তাৰ মানে এটা কাহিনী নহয় নে The Prince of Panidihing টো আৰু এই যি চিতলিয়া গাঁওখন আমাৰ অসমৰ যি শিৱসাগৰ জিলা আছে আমাৰ উজনি অসমৰ তাৰ পানীদিহিং নামৰ ঠাইত এই গাঁওখন অৱস্থিত এতিয়া বলা আমি এই পানীদিহিং সম্পৰ্কে অলপ জানি লওঁ Located in Sibsagar district in Assam, Panidihing is famous for Panidihing Wildlife Sanctuary. It is 22 kilometers away from Sibsagar town. This protected area was established as a bird sanctuary in 1996 by the government of Assam. So, a Panidihing ঠাইখন ক'ত আছে আমাৰ উজনি অসমৰ শিৱসাগৰ জিলাত আছে আৰু এই পানীদিহিং ঠাইখন কিহৰ বাবে বিখ্যাত তাত কি আছে পানীদিহিং ওয়াইল্ডলাইফ সেঞ্চুৰী আছে বা পানীদিহিং অভয়াৰণ্য আছে সেইভাবে বিখ্যাত and it is 22 kilometer away from Sibsagar town আৰু এই পানীদিহিং নামৰ ঠাইখন শিৱসাগৰ নগৰৰ পৰা টাউনৰ পৰা 22 কিলোমিটাৰ দূৰত
and this protected area আৰু এই সংৰক্ষিত অঞ্চলটো 1996 চনত আমাৰ অসম চৰকাৰে বাৰ্ড সেঞ্চুৰী বা পক্ষী অভয়াৰণ্য হিচাপে প্ৰতিষ্ঠা কৰিছিল বা স্থাপন কৰিছিল সো এয়া আছিল পানীদিহিং সম্পৰ্কে এতিয়া কি দিছে যে লেটস ট্ৰাই টু নো from different sources more about the birds and wildlife found in the Panidihing Wildlife Sanctuary. এতিয়া তোমালোকে পানীদিহিঙৰ বিষয়ে বুজিলা গম পালা বা পানীদিহিং ওয়াইল্ডলাইফ সেঞ্চুৰীৰ বিষয়ে জানিলা এতিয়া সেই পানীদিহিং ওয়াইল্ডলাইফ সেঞ্চুৰীত কেনেকুৱা ধৰণৰ পক্ষী বা জীৱ-জন্তু পোৱা যায় তাৰ বিষয়ে বিভিন্ন উৎসৰ পৰা তোমালোকক জানিবলৈ কৈছে মই ইয়াত তোমালোকৰ বাবে কিছুমান আগবঢ়াইছো যে কি তাত পোৱা যায় পানীদিহিং অভয়াৰণ্যত বা ওয়াইল্ডলাইফ সেঞ্চুৰীত ইয়াৰ আনসাৰ হিচাপে মই দিছো the birds and wildlife found in the Panidihing Wildlife Sanctuary are bar-headed goose, kingfisher, open-bill stork, Indian spot-bill duck, etc. সাধাৰণতে আমাৰ পানীদিহিঙত যিবোৰ পৰিভ্ৰমী পক্ষী বা চৰাই সেইখিনিৰ বাবে বিখ্যাত তাত বিভিন্ন ধৰণৰ পৰিভ্ৰমী পক্ষী আহে সো এইবোৰৰ নাম তোমালোকে লিখিব পাৰা নেক্সট তোমালোকৰ দিছে just think and write a few lines on what might happen to the wildlife during the monsoon season. ইয়াত কৈছে যে ভাবা আৰু কেইটামান বাক্য লিখিবলৈ দিছে যে বাৰিষা কালত আমাৰ যিখিনি ওয়াইল্ডলাইফ বা বনৰীয়া প্ৰাণী বা পক্ষীকুল আছে বা বনৰীয়া জীৱ-জন্তু আছে সেই বাৰিষা কালত ফ্লাডৰ সময় সিহঁতৰ কেনেকুৱা অৱস্থা হয় আমাৰ মানুহৰ যেনেকুৱা অৱস্থা হয় সিহঁতৰ খুব বেয়া অৱস্থা হয় নহয়নে সো ইয়াৰ আনসাৰ হিচাপে মই আগবঢ়াইছো যে ডিউৰিং মনসুন সিজন বাৰিষা কালত কি হয় নাম্বাৰ 1 ডিউ টু হেভি ৰেইন flood comes and the wildlife of the sanctuary affected খুব ধাৰাসাৰ বা খুব জোৰে বৰষুণ হোৱাৰ বাবে কি হয় বানপানী হয় অভয়াৰণ্যবোৰত আৰু তাত থকা জীৱ-জন্তুবোৰ প্ৰভাৱিত হয় তাৰ দ্বাৰা নাম্বাৰ 2 wild animals don't have space to take shelter and among them some are swept away in flood water আৰু যেতিয়া বানপানী হৈ যায় তেতিয়া বন্যপ্ৰাণীবোৰ থাকিবৰ কাৰণে জেগা নোহোৱা হৈ যায় কিছুমান আমাৰ যেনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কিছুমান হাইলেণ্ড নিৰ্মাণ কৰিছে তাত উঠিব পাৰে বা কাৰ্বি পাহাৰলৈ গুচি যায় কিন্তু কিছুমান ঠাইত কি হয় বন্যপ্ৰাণীবোৰ বানপানীৰ হোৱাৰ ফলত থাকিবলৈ ঠাই নোহোৱা হৈ যায় আৰু কিছুমান বন্যপ্ৰাণী এই বানপানীত উটিও যায়গে আৰু বহু তেনেকুৱা বন্যপ্ৰাণীৰ মৃত্যু ঘটে আৰু তোমালোকে এইবোৰ বাতৰিত পাইয়ে থাকা next number 3 the entire biodiversity is affected if flood stays for a long time আৰু যেতিয়া এটা ওয়াইল্ডলাইফ সেঞ্চুৰীত বহু দিন ধৰি যেতিয়া 3-4 মাহ ধৰি পানীখিনি বানপানী হৈ থাকে তেতিয়া তাত কি হ'ব তাত কি হয় তাৰ যেটো জৈৱ বৈচিত্ৰ্য আছে তাৰ খুব প্ৰভাৱিত হয় নহয়নে সো এখিনি আছিল নেক্সট এক্টিভিটি নাম্বাৰ 5 to সোৱা let's read the story the prince of Panidihing and then write out the points that justify that the young man in the story Hogan is as brave fellow as a prince তাৰমানে কৈছে বলা the prince of Panidihing কাহিনীটো পঢ়ো আৰু তাৰ পৰা কিছুমান পইণ্ট উলিয়াব কৈছে যাৰ দ্বাৰা খগেন এজন সাহসী যে লৰা হয় হেৰি ৰাজকুমাৰৰ দৰে প্ৰিন্সৰ দৰে যে এজন সাহসী লৰা তাক আমি দেখুৱাবৰ বাবে আমি কেইটামান পইণ্ট আমি দা প্ৰিন্স অফ পানীদিহিং কাহিনীটোৰ পৰা আমি আমাক উলিয়াবলৈ কৈছে সো পইণ্ট কেইটা তোমালোকক মই এই ধৰণে আগবঢ়াইছো the points that justify that the young man in the story Khoghan is as brave fellow as a prince are number 1 as a prince Khoghan can quickly grasp the seriousness of the situation so first point to ki disu je jenekoi ejon rajkumare jikunu eta problem মানে পটকে কি কৰিব পাৰে ফেস কৰিব পাৰে তেনেকে খগেনেও কুইকলি কি কৰিছিল যি প্ৰবলেম হি আগবাঢ়ি গৈছিল হে প্ৰবলেমটো সলভ কৰিবৰ বাবে বা সহায় কৰিবৰ বাবে নাম্বাৰ 2 after realizing the situation in no time Khoghan swung into action number 3 Khoghan is an expert swimmer like an otter number 4 Khoghan stretched out his hand towards Baidu to rescue her so এইখিনি দ্বাৰা আমি গম পাইছো যে খগেন প্ৰিন্সৰ দৰে এজন ব্ৰেভ নেক্সট নাম্বাৰ 6 এক্টিভিটি টু সোৱা let's think of some qualities that Khoghan the young man in the story the prince of Panidihing had and then complete the following
দ্য প্ৰিন্স অফ পানীদিহিঙৰ যি খগেন নামৰ ল'ৰাটিৰ কিছুমান কোৱালিটিৰ বিষয়ে গুণৰ বিষয়ে ভাবিবলৈ কৈছে আৰু তলত দিয়া এইখিনি কমপ্লিট কৰিবলৈ দিছে কি দিছে যে ইয়াত এ ব্ৰেভ গাৰ্ল অৰ বয় ইজ ওৱান হু এজন সাহসী ছোৱালী বা ল'ৰা সেইজন নাম্বাৰ 1 আমি ইয়াৰ আনসাৰ হিচাপে এইখিনি দিছোঁ যে হেণ্ডেল ব্ৰেভলি এনি কাইণ্ড অফ চিটুৱেশ্যন যিকোনো ধৰণৰ সমস্যা বা সমস্যাৰ হেণ্ডেল কৰিব পৰা সাহসেৰে হেণ্ডেল কৰিব পৰাজনেই হৈছে সাহসী ল'ৰা বা ছোৱালী নাম্বাৰ বি হেল্পছ পিপল ইন নিড প্ৰয়োজনত যেতিয়া মানুহক সহায় কৰে নাম্বাৰ চি ফেচ এনি কাইণ্ড অফ প্ৰব্লেম উইথ ব্ৰেভলি যিকোনো সমস্যা সাহসেৰে মুখামুখি যেতিয়া হয় নাম্বাৰ ডি নেক ফৰ চলভিং অল কাইণ্ডছ অফ প্ৰব্লেমছ আৰু যিকোনো ধৰণৰ সমস্যা সমাধান কৰাৰ যি ক্ষমতা থাকে নেক্সট এক্টিভিটি নাম্বাৰ 7 চোৱা লেটছ ৰিড the following sentences and notice the use of the underlined word in each sentence. তলত দিয়া বাক্যবোৰ পঢ়িবলা আৰু যিবোৰ আন্ডাৰলাইন কৰা আছে তলত আস্তনা শব্দবোৰ আমি লক্ষ্য কৰোঁ বলা নম্বৰ এ খগেন কুইকলি গ্ৰাবছ দ্য চিটুৱেশ্যন সো ইয়াত কুইকলিটো আন্ডাৰলাইন কৰা হৈছে দ্য ৱৰ্ড কুইকলি গিভছ দ্য ইনফৰমেশ্যন এবাউট দ্য মেনাৰ অফ দ্য এক্ট অফ গ্ৰাস্পিং সো ইয়াত কুইকলি ৱৰ্ডটোৱে আমাক কি তথ্য দিছে যে কেনেকৈ কামটো বা এক্টটো কৰা হৈছিল নাম্বাৰ বি হি হ্যাড ডান ইট অলৰেডি ইয়াত এই অলৰেডি ৱৰ্ডটোৱে কি কৰিছে আমাক দ্য ৱৰ্ড অলৰেডি টেলছ এবাউট দ্য টাইম অফ ডুইং ছামথিং কোনটো সময়ত কামটো কৰা হৈছে সেই সময়টো দিয়া বুজাইছে হি উইল ষ্টে হিয়াৰ ইয়াত হিয়াৰ দ্য ৱৰ্ড হিয়াৰ গিভছ দ্য ইনফৰমেশ্যন এবাউট দ্য প্লেচ অৰ পজিশ্যন অফ ষ্টে ইয়াত হিয়াৰ শব্দটোৱে আমাৰ এটা ঠাই বা পজিশ্যন বুজাইছে এণ্ড হি নাম্বাৰ ডি হি ষ্ট্ৰীট দ্য বুট টুৱাৰ্ডছ দ্য ডিছপেঞ্চেৰী ইয়াত দ্য ৱৰ্ডছ টুৱাৰ্ডছ টেলছ এবাউট দ্য ডাইৰেকশ্যন অফ দ্য মুভমেণ্ট অফ দ্য বোট টুৱাৰ্ডছ শব্দটোৱে আমাৰ নাওখন কোনটো দিশত গৈছে সেই দিশটো ইয়াত বুজাইছে নিৰ্দেশ কৰিছে নাম্বাৰ ই উই শ্বেল নেভাৰ বি এবল টু ৰিপে ইউ দ্য ৱৰ্ড নেভাৰ গিভছ ইনফৰমেশ্যন এবাউট দ্য ফ্ৰিকুৱেঞ্চি অফ ৰিপেমেণ্ট এণ্ড নাম্বাৰ এফ He is strong enough to steer the raft. The word enough is about the degree of strength to steer the raft. Number G, where are Dambaru, Dhan and Abbas? Where is a question word that seeks information about someone or something. So, ekhini adverbs সম্পর্কে. So, the underlined words in the sentences above tell us more about the doing words or saying words, that is verbs, in the respective sentences. So, here, আমি ওপৰত যি কেইটা আমি আন্ডাৰলাইন ৱৰ্ড পালোঁ সেই আন্ডাৰলাইন ৱৰ্ড কেইটাই কি বুজাইছে যিখিনি ডুইং ৱৰ্ড বা সেইং ৱৰ্ড তাৰ বিষয়ে আৰু বেছিকৈ আমাৰ ইনফৰমেশ্যন দিয়ে চ' ছাচ এ ৱৰ্ড ডেট গিভছ আছ মোৰ ইনফৰমেশ্যন এবাউট এ ভাৰ্ব ইজ কল এন এডভাৰ্ব চ' যি শব্দই আমাক ভাৰ্বৰ বিষয়ে আৰু অধিক তথ্য যোগান ধৰে তেনেকুৱা শব্দবোৰকে এডভাৰ্ব বুলি কোৱা হয় চ' এজ চিন ইন দ্য এবভ ইলাষ্ট্ৰেশ্যনছ দ্য মষ্ট কমন টাইপছ অফ এডভাৰ্বছ আৰ So, adverbs যিবোৰ প্ৰকাৰ সেইবোৰ হৈছে adverbs of manner, adverbs of time, adverbs of place or position, adverbs of direction, adverbs of frequency, adverbs of degree and interrogative adverbs. So, এইবোৰ হৈছে adverbs ৰ প্ৰকাৰ. Now, let's write about the adverbs from the sentences given above and see what type they are. So, এতিয়া ওপৰত যিকেইটা আমি চেণ্টেন্সত যিবোৰ এডভাৰ্ব পালোঁ আণ্ডাৰলাইন কৰা সেইবোৰ ইয়াত লিখিবলৈ দিছে আৰু তাৰ টাইপছবোৰো উল্লেখ কৰিবলৈ দিছে এই টেবুলটোত চ' এই টেবুলটো মই পূৰ কৰি দিছোঁ তোমালোকে এই ধৰণে লিখিবা চ' আমি 7টা টাইপছ পালোঁ এডভাৰ্বছৰ নম্বৰ 1 কুইকলি এইটো হ'ব এডভাৰ্বছ অফ মেনাৰ অলৰেডি এডভাৰ্বছ অফ টাইম হিয়াৰ এডভাৰ্বছ অফ প্লেচ অৰ পজিশ্যন টুৱাৰ্ডছ এডভাৰ্বছ অফ ডাইৰেকশ্যন নেভাৰ এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি এনাফ এডভাৰ্বছ অফ ডিগ্ৰী এণ্ড হুৱেৰ ইণ্টাৰগেটিভ এডভাৰ্বছ Next, number 8 activity. So, let's find out the adverbs and the related verbs from the lesson The Prince of Panidihing and make a list as follows. মানে দ্য প্ৰিন্স অফ পানীদিহিং নামৰ যিটো তোমালোকৰ পাঠ আছে সেই পাঠটিৰ পৰা এডভাৰ্বছবোৰ বিচাৰি উলিয়াবলৈ কৈছে আৰু লগতে তাৰ লগত ৰিলেটেড যিখিনি ভাৰ্ব আছে সেইখিনি বাছি উলিয়াব কৈছে ইয়াত তোমালোকৰ টেবুল দিছে প্ৰথম কলমটোত দিছে টাইপছ অফ এডভাৰ্বছ ইয়াত এডভাৰ্বৰ প্ৰকাৰটো উল্লেখ কৰিব লাগিব ৱৰ্ডছ ইন দ্য লেচন শব্দটো পাঠটিৰ পৰা উলিওৱা শব্দটো এই কলমটোত লিখিব লাগিব ছেকেণ্ড কলমটোত আৰু ৰিলেটেড ভাৰ্বছ এই সম্পৰ্কিত ক্ৰিয়াটো সম্বন্ধিত ক্ৰিয়াটো আমি থাৰ্ড কলমটোত লিখিব লাগিব এই ধৰণে তোমালোকে কৰিবা ইয়াত চোৱা মই দি দিছোঁ এডভাৰ্বছ টাইপছ অফ এডভাৰ্বছ প্ৰথম এডভাৰ্বছ অফ মেনাৰ
মই এটা এটাকৈ দেখুৱাইছোঁ তোমালোকে আৰু উলিয়াই ল'বা কিতাপখনৰ পঢ়ি তোমালোকে লেচনটোৰ পৰা আৰু উলিয়াই ল'ব পাৰিবা চ' হেভিলি চ' ইয়াৰ ৰিলেটেড ভাৰ্বছ হ'ব ৰেইন চ' এডভাৰ্বছ অফ টাইম টুমৰো ইয়াৰ লগত কামিং টু ৰিলেটেড ভাৰ্বছ এডভাৰ্বছ অফ প্লেচ অৰ পজিশ্যন ৱৰ্ডছ হ'ব নিয়াৰ আৰু ৰিলেটেড ভাৰ্বছ ছেট এণ্ড এডভাৰ্বছ অফ ডাইৰেকশ্যন এইটো হ'ব লেফ্ট টাৰ্ণ adverbs of frequency often said adverbs of degree narrowly missed interrogative adverbs how is এইখিনি গোটেইখিনি মই তোমালোকৰ লেচনটিৰ পৰা উলিয়াই দিছোঁ তোমালোকে লেচনত এইবোৰ শব্দ পাই যাবা নেক্সট এক্টিভিটি নাম্বাৰ 9 টো চোৱা এতিয়া লেটছ মেক এ পোষ্টাৰ showing at least 5 things that we should do and 5 things that we should not do during the monsoon season or flood মানে এটা তোমালোকক পোষ্টাৰ এটা বনাবলৈ কৈছে আৰু তাত 5টা মানে হেৰি লিখিবলৈ দিছে যে আমি বাৰিষা কালত বা বানপানীৰ সময়ত আমি কৰিবলগীয়া 5টা কাম আৰু নকৰিবলগীয়া 5টা কাম লিখিব লাগিব ইয়াত তোমালোকৰ দুটা কলম দিছে টেবুল চ' প্ৰথম কলমটোত আমি যিখিনি কৰিবলগীয়া সেইটো লিখিব লাগিব আৰু দ্বিতীয়টোত আমি নকৰিবলগীয়াখিনি চ' ইয়াৰ আনচাৰ হিচাপে মই এইখিনি আগবঢ়াইছোঁ চোৱা ড'জ আমি কি কৰিব লাগিব যে ডিছকানেক্ট ইলেক্ট্ৰিচিটি কানেকশ্যন আমাৰ যিটো বিদ্যুৎ সংযোগ সেইটো আমি বিচ্ছিন্ন কৰিব লাগিব প্ৰচিড টু ছেফ শেল্টাৰ উইথ এমাৰ্জেঞ্চি কিট আমি এমাৰ্জেঞ্চি কিট লৈ আমি এটা ছেফ শেল্টাৰ বা নিৰাপদ ঠাইলৈ আমি যাবগৈ লাগিব কিপ এছেঞ্চিয়েল ডকুমেণ্টছ ইন এ ছেফ প্লেচ আমাৰ যিখিনি প্ৰয়োজনীয় নথিপত্ৰ আমি নিৰাপদ ঠাইত ছেফ প্লেচত থ'ব লাগিব যাতে তিতি নাযায় নে কিপ ইয়'ৰ হাউচ হোল্ড বিলংগিংছ অন দ্য বেড অৰ টেবল আমাৰ যিখিনি ঘৰুৱা যিখিনি বস্তু বাহিনী আছে সেইখিনি আমি যিখিনি ইম্পৰ্টেণ্ট সেইখিনি বিচনা বা আমি টেবুলৰ ওপৰত থ'ব লাগিব এণ্ড ড্ৰিংক বইল ৱাটাৰ আমি উতলোৱা পানী আমি খাব লাগিব চ' এইখিনি আমি কৰিব লাগে বানপানীৰ সময়ত ডোণ্টছ এতিয়া কোনবোৰ আমি কৰিব নালাগিব যে ডোণ্ট গো আউট আমি বাহিৰত যাব নালাগিব পানীত যাব নালাগিব ডোণ্ট ছুইম ইন দ্য ফ্লাড ৱাটাৰ আমি বানপানীৰ যিখিনি পানী তাত আমি সাঁতুৰিব নালাগিব ডোণ্ট টাচ ইলেক্ট্ৰিক ছুইচ আমি ইলেক্ট্ৰিক বিজুলী যিখিনি ছুইচ আছে সেইখিনি আমি চুব নালাগিব ডোণ্ট ট্ৰেণ্ড ইন টু দ্য ফ্লাড ৱাটাৰ্ছ আমি ফ্লাড ৱাটাৰ বা বানপানীৰ পানীখিনি আমি ওলাই যাব নালাগিব এণ্ড ডোণ্ট ড্ৰাইভ ভেহিকলছ আমি যান বাহন বা মটৰচাইকেলেই হওক বা চাইকেলেই হওক গাড়ী হওক এইবোৰ আমি চলাব নালাগিব কাৰণ পানী হোৱাৰ পিছত ক'ত কি আছে আমি তেনেকৈ পানীৰ তলত দেখা নাপাওঁ দুৰ্ঘটনাপতিত হ'ব পাৰে নহয়নে চ' এইখিনি আছিল আজিৰ ভিডিঅ'টিত তোমালোকৰ বাবে আগবঢ়ালোঁ তোমালোকৰ কিবা সহায় হৈছে বুলি ভাবিছা যদি লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ